নমস্কাৰ। ইতিমধ্যে যোৱাটো ভিডিঅ'ত অসহযোগ আন্দোলনৰ কিছু কথা ক'বলৈ যত্ন কৰিছিলোঁ। আজি এই ভিডিঅ'টোৰ জৰিয়তে মহাত্মা গান্ধীৰ নেতৃত্বত চলা যি পৰৱৰ্তী আন্দোলন, আইন অমান্য আন্দোলনৰ ওপৰত কিছু কথা ক'বলৈ যত্ন কৰিম। আইন অমান্য আন্দোলনৰ কিয় সূচনা হ'ব লগা হ'ল, আইন অমান্য আন্দোলনৰ ফলত কেনেকুৱা পৰিৱেশৰ উদ্ভৱ হৈছিল, তাৰ উপৰিও আইন অমান্য আন্দোলনে কেনেকুৱা এটা পৰ্যায়ৰ সৃষ্টি কৰিলে, এই সকলো কথা আমি ক'বলৈ যত্ন কৰিম। আপোনালোকে গম পাব আইন অমান্য আন্দোলনৰ প্ৰথমটো যি কাৰক আছিলে সেইটো আছিলে চাইমন কমিছন। 1919 চনত ভাৰতবৰ্ষত যি ইণ্ডিয়ান গভৰ্ণমেণ্ট এক্ট, যাক মণ্টেগু চেমছফৰ্ড আইন বুলিও কোৱা হয়, এই আইনখন কি কৰা হৈছিলে, ইমপ্লিমেণ্ট কৰা হৈছিলে, প্ৰয়োগ কৰা হৈছিলে। আৰু এই আইনখনৰ কিমান দূৰ সফল হৈছে বা এই আইনখনৰ সকলো কাম কাজবোৰ পৰ্যালোচনা কৰিবৰ কাৰণে 1928 চনত কি কৰা হৈছিলে, চাইমন কমিছন কি কৰা হৈছিলে, গঠন কৰা হৈছিলে চাইমনৰ নেতৃত্বত। প্ৰায় 7 জন কি আছিলে ইয়াৰ সদস্য আছিলে। আৰু এই যে 7 জন সদস্য আছিলে, এইসমূহ সদস্য কি আছিলে, ব্ৰিটিছৰ আছিলে। তাত এজনো ভাৰতীয় সদস্য কি কৰা হোৱা নাছিলে, অন্তৰ্ভুক্ত কৰা হোৱা নাছিলে। আৰু তেওঁলোকৰ উদ্দেশ্য যিহেতু কি আছিলে, 1919 যি ইণ্ডিয়ান গভৰ্ণমেণ্ট এক্ট আছে তাৰ কাৰ্যকৰীকৰণ সন্দৰ্ভত কি কৰা, পৰ্যালোচনা কৰা। আৰু এই সন্দৰ্ভত ভাৰতীয়সকলে কি কৰিছিলে, সেই আয়োগখনত এজনো ভাৰতীয়ক অন্তৰ্ভুক্ত নকৰাৰ বাবে কি কৰিছিলে, ভাৰতীয়সকলে অসন্তুষ্টি প্ৰকাশ কৰিছিলে। আৰু তাৰ কাৰণে কি কৰিছিলে, ভাৰতীয়সকলে এটা তীব্ৰ আন্দোলনৰ সৃষ্টি কৰিছিলে। লাহোৰত যি লালা ৰাজপাত ৰায়ৰ নেতৃত্বত যি আন্দোলন হৈছিলে, সেই আন্দোলনত পুলিচৰ কোবত লালা ৰাজপাত ৰায় বেয়াকৈ আহত হ'ব লগা হয় আৰু ফলত তেখেতৰ মৃত্যু হয়। আৰু তেখেতৰ মৃত্যুৰ লগে লগে এই আন্দোলনটোৱে এটা নতুন দিশ দিবৰ কাৰণে সক্ষম হয়। আৰু চাইমন যেতিয়া আহি বংগদেশত উপস্থিত হয়, বংগদেশত উপস্থিত হোৱাৰ লগে লগে সমগ্ৰ বংগ প্ৰদেশতে কি কৰা হৈছিলে, ইয়াৰ বিৰুদ্ধে হৰতাল কাৰ্যসূচী কি কৰা হৈছিলে, গ্ৰহণ কৰা হৈছিলে। আৰু তাৰ লগে লগে কলিকতাতো কি কৰা হৈছিলে, ইয়াৰ তীব্ৰ কি কৰা হৈছিলে, প্ৰতিবাদ কৰা হৈছিলে। আৰু সামন্তৰণভাৱে সেইখিনি সময়তে মতিলাল নেহৰুক কি কৰা হৈছিলে, ভাৰতবৰ্ষৰ বাবে এখন সুকীয়া সংবিধান প্ৰস্তুত তেওঁলোকে সিদ্ধান্ত গ্ৰহণ কৰিছিলে যে ভাৰতীয়সকলক যদি ডমিনিয়ন ব্যৱস্থা প্ৰদান কৰা নহয়, তেতিয়াহ'লে ভাৰতীয়সকলে অতি কম সময়ৰ ভিতৰত কৰিব আইন অমান্য আন্দোলনৰ কাৰ্যসূচী হাতত ল'ব। আৰু তাৰ ফলস্বৰূপে 1929 চনত যেতিয়া লাহোৰত কংগ্ৰেছৰ অধিৱেশন হৈছিলে আৰু সেই অধিৱেশনৰ নেতৃত্ব গ্ৰহণ কৰিছিলে জৱাহৰলাল নেহৰু, আৰু তাত তেওঁলোকৰ এটাই লক্ষ্য হৈছিলে, সংকল্পবদ্ধ হৈছিলে ভাৰতবৰ্ষ কৰা, স্বৰাজ কৰা, লাভ কৰা, ভাৰতবৰ্ষ সম্পূৰ্ণ স্বাধীনতা কি কৰা, অৱলম্বন কৰা, সেইটোৱে তেওঁলোকৰ কি আছিলে, একমাত্ৰ কি আছিলে, লক্ষ্য আছিলে। আৰু যাৰ পৰিণামস্বৰূপে 1930 চনৰ 26 জানুৱাৰীত ভাৰতবৰ্ষত প্ৰথমবাৰৰ বাবে কি কৰা হৈছিলে, স্বাধীনতা দিৱস তেওঁলোকে কি কৰা কৰিছিলে, উদযাপন কৰিছিলে। আৰু মহাত্মা গান্ধীয়েও সেইখিনি সময়ত ব্ৰিটিছলৈকে কি কৰিছিলে, এখন স্মাৰক পত্ৰ কি কৰিছিলে, পঠিয়াইছিলে। তাত কেইবাটাও দাবী তেওঁ কি কৰিছিলে, ৰাখিছিলে। তেওঁ ব্ৰিটিছৰ শাসনৰ অৱসান বিচাৰি তেওঁ কি কৰিছিলে, সেই পত্ৰ কি কৰিছিলে, ব্ৰিটিছলৈকে পঠাইছিলে। তাত সম্বলিত যিবোৰ দাবী আছিলে, প্ৰায় 11টা দাবী তাত কি কৰিছিলে, অন্তৰ্ভুক্ত কৰিছিলে। যেনেকুৱা
মাদক দ্রব্য কি করা বন্ধ করা, তারপর মাটির খাজনার পরিমাণ কম করা, তারপর যখন যখন রাজনৈতিক নেতাক ইতিমধ্যে জেলত রখা হয়েছে তেওঁলোকক বিনা শর্তে মুক্তি দিয়া, এনেকা দাবিবুর তেও কি করেছিল রাখিছিল। আর উল্লেখ করেছিল যে এই দাবি সমূহ, এই এখরতার দাবি যদি ব্রিটিশে কি নকরে মানি নলয় তেতিয়া হলে কি হব, অতি কম সময়ের ভিতর কি হব আইন অমান্য আন্দোলন গড়ি তুলব। আর সামান্তরলভাবে কি করেছিল লোন যে সত্যাগ্রহ, লোন সত্যাগ্রহ কি করেছিল আরম্ভ করেছিল, আর যাক দাণ্ডি যাত্রা বলেও কোয়া হয়। আর 1930 সনের 12 মার্চত এই দাণ্ডি যাত্রা কি হয়েছিল ঘোষণা হয়েছিল। আর সেইদিনা মহাত্মা গান্ধী আর তেওঁর অনুগামী সকলে প্রায় 385 কিলোমিটার কি করেছিল ভ্রমণ করে, যে সবরমতী আশ্রমের পরা পশ্চিম উপকূলত অবস্থিত দাণ্ডি নামের গাঁওলে কি করেছিল 385 কিলোমিটার অতিক্রম করে প্রায় 25 দিন সময় জোড়া অতিবাহিত করেছিল। আর তাত উপস্থিত হয়ে লোন আইনের বিরোধিতা করে লোন আইন প্রস্তুত করে সরকারের উপর কি করেছিল প্রত্যাহ্বান সৃষ্টি করেছিল। আর এই লোন আইনের যে যে প্রতিবাদ, এই প্রতিবাদ তো সমগ্র ভারতবর্ষত কি করেছিল বিয়পি পড়েছিল, ভারতবর্ষের বিভিন্ন প্রান্তত কি করেছিল এই আন্দোলন প্রতিবাদ করেছিল। আর সেইখানে সময় পশ্চিম উপকূলত কি করেছিল নেতৃত্ব বহন করেছিল খান আব্দুল গফর খান, যাক সীমান্ত গান্ধী বুলি করা হয় জানা যায়। আর মহাত্মা গান্ধী আর তেওঁর অনুগামী বিভিন্ন অনুগামী কি করা হয়েছিল এই আন্দোলনের প্রতিবাদত কি করা হয়েছিল গ্রেপ্তার করা হয়েছিল, যার বাবে এই আন্দোলনের কার্যকর সময়খিনি ব্যস্ত থাকার বাবে মহাত্মা গান্ধী আর একাংশ কংগ্রেসে কি করিব পৰা নাছিল। যে প্রথম যে ইংরাজ আর ভারতীয় মধ্যে যে গান্ধী আইন চলি হয়েছিল সেই চুক্তিতে কি করিব পৰা নাছিল, অংশগ্রহণ করিব পৰা নাছিল। আর এই আন্দোলন তো প্রায় 4 বছর চলিছিল, আর 4 বছর চলে পরবর্তী পর্যায়ত এই আন্দোলনের বিভিন্ন কার্যসূচী কি করা হয় হওয়া দেখবলে পাওয়া যায়। আই পরবর্তী ভিডিওত মই যে গান্ধী আইন চুক্তি আছে বা এই আন্দোলনের দ্বিতীয় পর্যায় কি আছিল এই সকল কথা কবলৈ যত্ন করি। আজি এই আন্দোলন আইন অমান্য আন্দোলনের প্রথম কার্যসূচী হিসাবে যে দাণ্ডি যাত্রা হয়েছিল সাইমন কমিশন হল সেইখানে কথা কবলৈ যত্ন করেছিল। ধন্যবাদ, জয় অসম।